অ' সিদিনা এজন মোৰ ভাইটিয়ে ফোন কৰিলে মোলৈ, ক'লে যে থাম্বনেইল কেনেকৈ লগায়। মই ক'লোঁ যে মোৰ চেনেলতে দি আছে থাম্বনেইল, তুমি চাই ল'বা। নাই বোলে মই লগাব পৰা নাই। তেতিয়াহে মই চাইছোঁ যে থাম্বনেইল কেনেকৈ লগায়। এই বস্তুটো মই পুংখানুপুংখভাৱে একচুৱেলি মোৰ চেনেলত দিয়াই নাই, সৰু কথা বুলি ভাবি। কিন্তু থাম্বনেইল কেনেকৈ বনাব লাগে, আনকি এইচ ডি থাম্বনেইল কেনেকৈ বনাব লাগে, বা থাম্বনেইলত ক্লিকবেট কেনেকৈ কৰিব লাগে, এই বহু কথাই মই কৈ পেলাইছোঁ। কিন্তু সেই বনোৱা থাম্বনেইলখন মই কেনেকৈ ভিডিঅ'টোত লগাব লাগে এই বস্তুটো দেখাই দিয়া নাই। ভাইটিটোলৈ ধন্যবাদ থাকিল এই কথাটো কৈ দিয়াৰ কাৰণে। টিপছ অফ মৃদুললৈ স্বাগতম জনাইছোঁ এই নতুন টপিকটোলৈ। এতিয়া মই আপোনালোকক ক'বলৈ আহিছোঁ যে থাম্বনেইলখন আপুনি কেনেকৈ আপোনাৰ ভিডিঅ'টোত লগাব। প্ৰথমতে আপুনি আপোনাৰ ভিডিঅ'টো আপলোড কৰি ল'ব। আপলোড হৈ যেতিয়া কমপ্লিট হ'ব বা আপলোড হৈ থাকোঁতেও আপুনি ৱাই টি ষ্টুডিঅ'দি গৈ থাম্বনেইলখন আপুনি লগাব পাৰে। তাৰ আগত আপুনি থাম্বনেইলখন বনাই ল'ব লাগিব আকৰ্ষণীয়কৈ। যেতিয়া বনাই আপোনাৰ সম্পূৰ্ণ হ'ব, বনাই সম্পূৰ্ণ হোৱাৰ পিছত আপুনি ভিডিঅ'টো আপলোড শেষ হোৱাৰ পিছত বা হৈ থাকোঁতেও আপুনি আপোনাৰ সেই থাম্বনেইলখন লগাব পাৰিব। আৰু থাম্বনেইলখন লগাই দিয়াৰ মাত্ৰকে আপোনাৰ ভিডিঅ'টো এটা ধুনীয়া হৈ পৰে আৰু ৰাইজৰ চকুত পৰে থাম্বনেইলখন তাত লাগি থাকিলে। গতিকে এই থাম্বনেইলখন কেনেকৈ লগায় মই দেখাইছোঁ স্ক্ৰীন ভিডিঅ' ৰেকৰ্ড কৰি, আপোনালোকে খুব সহজে পাৰিব। চাওকচোন, মই মোবাইলৰ পৰাও ৱাই টি ষ্টুডিঅ'টি কৰি দেখাইছোঁ। লগ ইন কৰি ল'ব আৰু এই ভিডিঅ'খিনিত এতিয়া মই এক্সাম্পল হিচাপে দেখাম এটা ভিডিঅ'ত থাম্বনেইলখন চেঞ্জ কৰি। ছাপ'জ এইটো ভিডিঅ' মই ক্লিক কৰি দিম এতিয়া ভিডিঅ'টোত। এয়া ক্লিক কৰিলোঁ, এনেকৈ হ'ব। এই ওপৰত এটা পেঞ্চিল চিন দেখিছে আপুনি, এই পেঞ্চিল চিনটোত আপুনি ক্লিক কৰি দিয়ক। এইটোত ক্লিক কৰি দিলে লেফ্ট ছাইডে আৰু এটা পেঞ্চিল চিন আপুনি দেখিব, এইটোত চুব লাগিব বাঁহতে। এইটোত এইটো চুই দিলে ঠিক এনেকুৱাকৈ আহিব। ইয়াত অলৰেডি ভিডিঅ'টো আপলোড দিয়াৰ পিছত তিনিখন থাম্বনেইল ইউটিউবে নিজে নিজে দিয়ে দিছে। এখন এখন ওপৰত যে ওলাই আছে এখন চাওক, ক্লিক কৰিলে এখন এখন, এখন এখন আৰু ওপৰৰ এখন আছে এইখন এখন। এইকেইখন যদি আপোনাৰ পচন্দ হৈছে আপুনি ৰাখিব পাৰে, ওপৰত গৈ ডন কৰিব পাৰে। যদি আপোনাৰ এইকেইখন পচন্দ হোৱা নাই, এই তিনিখনৰ ভিতৰত এখনো যদি পচন্দ হোৱা নাই, আপোনাৰ নিজৰ মতে বনাই থোৱা এখন যদি আপুনি লগাব বিচাৰে, এই চেঞ্জ বুলি লিখা আছে দেখিছে ইয়াত ক'লাকৈ, এই চেঞ্জত ক্লিক কৰি দিব আৰু আপোনাক লৈ যাব মোবাইলটোলৈ য'ত আপুনি ছেভ কৰি থৈছে। এইখিনি মই বনাই থৈছোঁ এতিয়া থাম্বনেইল। এই থাম্বনেইলখিনি আমি এতিয়া লগাম। এতিয়া মই এখন লগাই দিওঁ, ধৰক এয়া লগাই দিলোঁ, ক্লিক কৰি দিলোঁ, এখন আহি গ'ল দেখিলে। এতিয়া এখন অহাৰ পিছত আপুনি ওপৰত যিটো ডন বুটাম আছে এই বুটামটো আপুনি ক্লিক কৰি দিব লাগিব। এইটো ক্লিক কৰি দিলে আপোনাৰ এখন থাম্বনেইল আপোনাৰ ভিডিঅ'টোৰ ওপৰত জিলিকি থাকিব, আপুনি চেনেলটোত দেখিবলৈ পাবই। যদি মোৰ এনেকুৱা ধৰণৰ কথাবোৰ আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ফেচবুক আৰু ইনষ্টাগ্ৰামত যদি আছে মোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, মোক ফ'ল' কৰি ৰাখিব, তাতো মই বিভিন্ন ধৰণৰ আপডেট দি থাকোঁ। আজিলৈ ইমানতে সামৰিছোঁ। অন্য এটা দিনত আকৌ অন্য এটা ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।